আজি মই সদায় মানি চলিবলৈ ৰক্ষা মানি চলিবলৈ চেষ্টা কৰিছোঁ আৰু মানি চলিছোঁ। আৰু সাংবাদিক প্ৰায় যিখিনি সামাজিক দায়বদ্ধতা থাকিব লাগে, সমাজৰ প্ৰতি যিখিনি দায়বদ্ধতা থাকিব লাগে, সমাজখনৰ প্ৰতি আমাৰ যি কৰণীয় থাকিব লাগে, লেখনিৰ মাজেদি হওক, সেইখিনি কৰাৰ ক্ষেত্ৰত আমি বহু ক্ষেত্ৰত আমি বিফল আমি গৈছোঁ। গতিকে এই কথাখিনি আমাৰ এতিয়া চিন্তা কৰাৰ প্ৰয়োজন হৈছে, মানে আমি কোনবোৰ সেই কথাটো এটা খোলা খাললি মৰাৰ যে আমাৰ অত্যন্ত প্ৰয়োজন হৈছে। খোলাবোৰ কিবা নিষ্ঠ স্বাৰ্থ জড়িত থাকিব পাৰে নেকি, এই কথাটো আজিকালি আমি খুবেই কম বিবেচনা কৰোঁ। একেটা পৰ্যায়লৈ তেখেতে যে আহিছে অসমৰ সাংবাদিকতাটো বা আমি আছে, মই বৰিগা বৰুৱা ব্যৱসায় ক'বলৈ ৰাষ্ট্ৰীয় প্ৰেছ দিৱসত আজি বিহত দিৱস ভাৰতবৰ্ষত চেলিব্ৰেশ্যন হৈ আছে আৰু এই ক্ষেত্ৰত আজি আমি ইয়াত একেলগে গৈছোঁ আলোচনা কৰিছোঁ। দ্য ৰোল অফ দ্য প্ৰেছ যি হ'ব লাগে টু দ্য ছিগনিফিকেণ্ট কাৰ্য কৰি কাৰ্যক্ৰম আমি ক'বলৈ বিচাৰোঁ কাহিনী নিশ্চয়তা ধ্যান কৰিব লাগে নিশা 11টা বজাত। যেতিয়া নিশা 11টা বজাত ধ্যান কৰিবলৈ বহিছে মানুহজনে, তেতিয়া তেওঁৰ মনলৈ বাৰে বাৰে সেই বান্দৰৰ ধ্যান দি আহিছে। কিন্তু যেতিয়া গুৰুভাৱে হ'ল আমাৰ গ্ৰহণবোৰৰ পৰা এটা যন্ত্ৰ দিনিও আছে ইয়াত ইমান ঈশ্বৰ, তেনেকুৱা এটা ক্ষেত্ৰ থাকিব পাৰিব। আমি জানো যদি এটা বছৰত পানী ভৰ্তি হৈ আছে তাক যদি গাছ হ'ব যদি কৰা নহয় তেতিয়াহ'লে তাত যদি পানী সেইটো কথা নহয়। কিন্তু আমি ছাত্ৰ জীৱনত যিহেতুকে এইফালে কিতাপটি নিজৰ শিক্ষা কৰি কিতাপ পঢ়ি মুখস্থ সেই যেতিয়া আমি এনালাইচিচ নকৰোঁ তেতিয়া সেই ধ্যান নকৰোঁ। তেওঁ কৰে যে গুৰুজনৰ মানুহৰ ধ্যান কিয় মানুহৰ